যদি আপোনালোকে আসাম লেবার কার্ডৰ কাৰণে আবেদন কৰিম বুলি ভাবি আছে তো কেনেকৈ আবেদন কৰিব পাৰিব আসাম লেবার কার্ডৰ কাৰণে আৰু অতি কম সময়ৰ ভিতৰত আবেদন কৰিব পাৰিব আৰু কি কি ডকুমেণ্ট লাগিব কিমান টকা পেমেন্ট কৰিব লাগিব সকলোখিনি ডিটেইলছ এইটো ভিডিঅৰ মাধ্যমৰে জনা দিয়া হৈছে তেন্তে আহক আমি আৰম্ভ কৰো আজিৰ ভিডিঅ' আৰু লগতে জানিব পাৰিব যে লেবার কার্ডৰ কাৰণে কেনেকৈ এপ্লাই কৰিব পাৰিব নিজৰ মোবাইল বা লেপটপৰ সহায়ত আপোনালোকে ফার্স্ট নিজৰ মোবাইল বা লেপটপত ক্রোম ব্রাউজাৰটো ওপেন কৰিব আৰু তাত টাইপ কৰিব লাগিব আসাম লেবার কার্ড এপ্লাই দেখিলে পাইছে আসাম লেবার কার্ড এপ্লাই বুলি আপোনালোকে সিম্পল টাইপ কৰি দিব আৰু সার্চ কৰিব সার্চ কৰাৰ পিছতে দুই নম্বৰ অপচনত দেখা পাব ৰেজিষ্টাৰ বুলি আছে ইয়াৰ ৰেজিষ্টাৰত এবাৰ সিম্পল ক্লিক কৰিব আৰু যেতিয়া ক্লিক কৰিব ইয়াত আপোনালোকৰ কাৰণে এখন নতুন ডাশবোৰ্ড আহিব য'ত দেখিলে পাব চেক ষ্টেটাছ আৰু লগ ইন বুলি আহিব লগ ইন নাও ইয়াত আপোনালোকে ফার্স্ট আপোনালোকৰ নিজৰ লেবাৰ অফিচটো সিলেক্ট কৰিব সিম্পল আপোনালোকে লেবাৰ অফিচটো সিলেক্ট কৰাৰ পিছত নিজৰ নামটো দিব আৰু ফাদাৰছ নেম আৰু হাজবেণ্ড নেমটো ইয়াত দি দিব লাগিব মানে ফাদাৰছ নেম বা হাজবেণ্ড নেমটো ইয়াত আপোনালোকে ফিল আপ কৰিব লাগিব নেক্সট আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াত লিখি দিব আৰু নেক্সট আপোনালোকৰ ডেট অফ বাৰ্থ প্ৰুফ লাগিব যেনে পান কাৰ্ড হৈ গ'ল আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড বা ডেট অফ বাৰ্থ চাৰ্টিফিকেটো আপোনালোকে ইয়াত দিব পাৰিব নেক্সট আপোনালোকৰ নিজৰ ফটো কপি আপলোড কৰিব লাগিব মানে পাছপোৰ্ট চাইজ ফটো ইয়াত আপলোড কৰিব লাগিব আৰু লগতে ছিগনেচাৰ আপলোড কৰিব লাগিব এটা কথা মনত ৰাখিব আপোনালোকে 150 KB তলতহে আপোনালোকে ডকুমেণ্টটো আপলোড কৰিব লাগিব নেক্সট আপোনালোকে জেণ্ডাৰটো ছিলেক্ট কৰিব আৰু তলত আপোনালোকৰ নিজৰ মোবাইল নম্বৰটো ফিল আপ কৰি দিব আৰু যোনটো মোবাইল নম্বৰ ফিল আপ কৰিব য'ত এটা OTP যাব ঠিক আছে নেক্সট আপোনালোকক কাষ্ট কেটেগৰি ছিলেক্ট কৰিব লাগিব আপুনি SC হয়নে ST হয়নে OBC হয় যোনটো হয় আপোনালোকে চিম্পুল ক্লিক কৰি দিব নেক্সট আপোনালোকে মেৰিটেল ষ্টেটাছ দিব আনমেৰিড নে মেৰিড ছিলেক্ট কৰিব আৰু আপোনালোকৰ তলত দেখিবলৈ পাইছে নেচাৰ অফ জব মানে কোনটো জব এতিয়া বৰ্তমান সময়ত আপোনালোকে কৰি আছে সেইটো ছিলেক্ট কৰিব নেক্সট আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছটো দি দিব আধাৰ কাৰ্ডত যোনটো এড্ৰেছ আছে বৰ্তমান সেই এড্ৰেছটো ইয়াত ফিল আপ কৰিব লাগিব নেক্সট ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ পিছত ব্লক টাউনটো ছিলেক্ট কৰিব লাগিব মানে ব্লকটো কোনটো হয় সেইটো ছিলেক্ট কৰিব নেক্সট গাঁও পঞ্চায়ত কোনটো হয় সেইটো ছিলেক্ট কৰিব লাগিব আৰু নেক্সট আপোনালোকৰ পিনক'ডটো ছিলেক্ট কৰিব পিনক'ড ছিলেক্ট কৰাৰ পিছতে দেখিবলৈ পাইছে চেম এজ দ্য প্ৰেজেণ্ট এড্ৰেছ মানে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ যদি প্ৰেজেণ্ট এড্ৰেছৰ লগত মিলি আছে তেতিয়াহ'লে ইয়াত আপোনালোকে টিক মাৰ্কটো দি দিব আৰু লগতে তলত পাৰ্মানেণ্ট এড্ৰেছটো ইয়াত অট'মেটিক আহি যাব নেক্সট আপোনালোকৰ বেংক একাউণ্ট নম্বৰটো ইয়াত দিব লাগিব বেংক নেমটো দিব IFC কোড দিব আৰু বেংক বাৰ্ন্স নেমটো ইয়াত দি দিব নেক্সট আপোনালোকৰ বেংক পাছবুক ফাৰ্ষ্ট পেজটো ইয়াত আপলোড কৰিব লাগিব আৰু আধাৰ কাৰ্ড নম্বৰ আৰু আধাৰ কাৰ্ডটো আপলোড কৰিব নেক্সট ভোটাৰ কাৰ্ডটো আপলোড কৰিব লাগিব আৰু যদিহে আপোনালোকৰ আয়ুষ্মান কাৰ্ড আছে তেতিয়াহ'লে ইয়েছ কৰিব আৰু নাই যদি ন' কৰি দিব নেক্সট আপোনালোকৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদি আছে তেতিয়াহ'লে আপলোড কৰিব লাগিব 150 KB ভিতৰত নেক্সট নমিনি ডিটেইলছ দি দিব লাগিব ইয়াত আপোনালোকৰ নমিনিৰ নেম দিব চিয়াৰ দিব এজ দিব ৰিলেশ্যন দিব আৰু এড্ৰেছটো ফিল আপ কৰিব আৰু ফটো একপি ইয়াত আপলোড কৰিব লাগিব নেক্সট নমিনেশ্যন ফৰ্মখন ইয়াত আপলোড কৰিব লাগিব মানে এই ফৰ্মখন যোনখন দেখিছে ইয়াত আপোনালোকে মেনুৱেলি ফিল আপ কৰি ইয়াত আপলোড কৰিব লাগিব আৰু আপলোড কৰি দিয়াৰ লগে লগে দেখিবলৈ পাইছে ৰেজিষ্ট্ৰেশ্যন অফ কপি ৰেজিষ্ট্ৰেশ্যন কপিখনো আপোনালোকে ইয়াত ফাৰ্ষ্ট ফিল আপ কৰি আপোনালোকে ইয়াত আপলোড কৰিব লাগিব নেক্সট ওপৰত যেতিয়া আপোনালোকে মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰত এটা OTP যাব OTP যোৱাৰ পিছত ইয়াত OTP ভেৰিফাই কৰিব লাগিব ইয়াত আপোনালোকৰ OTPটো ইয়াত দি দিব OTP দিয়াৰ লগে নেক্সট পে'মেণ্ট কৰিব লাগিব হয় আপোনালোকে পে'মেণ্ট কৰিব লাগিব আৰু যেতিয়া পে'মেণ্ট কৰিব আপোনালোকৰ কাৰণে এখন একনলজমেণ্ট ৰিচিপ্ট আহি যাব আৰু সেই ৰিচিপ্টতে লিখা আছে এপ্লিকেশ্যন নম্বৰ আৰু ইয়াৰ ওপৰত দেখিবলৈ পাইছে চেক ষ্টেটাছ য'ত আপোনালোকে এপ্লিকেশ্যন নম্বৰ আৰু মোবাইল নম্বৰটো দি চেক কৰিব পাৰিব যে আপোনালোকৰ লেবাৰ কাৰ্ডখন হ'ল নে নহ'ল তো অতি কম সময়ৰ ভিতৰত আপোনালোকক বুজাই দিলোঁ যে লেবাৰ কাৰ্ডখন কেনেকৈ আপোনালোকৰ নিজৰ মোবাইল বা লেপটপৰ সহায়ত আবেদন কৰিব পাৰিব তো যদিহে এইটো ভিডিঅ' চাই অলপমান হ'লেও ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ আৰু ন'টিফিকেশ্যন ভিডিঅ' লৈ আহোঁ তো লগ পাম আকৌ পুনৰ এটা নতুন ভিডিঅ'তে আজিলৈ আহিলোঁ।